নমস্কাৰ এই মুহূৰ্তত এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। কেমেৰাত বন্দী হোৱা এটা দৃশ্য দেখিলে আপুনিও শিহৰিত হৈ পৰিব। এই দৃশ্যটো এতিয়া ৰাজ্যজুৰি ব্যাপকভাৱে চৰ্চিত হৈ পৰিছে, কাৰণ বন্য হস্তী আৰু মানুহৰ সংঘাতৰ এটা দৃশ্য বন্দী হৈছে কেমেৰাত। আৰু হাতী কিদৰে খেদি গৈছে বা কিদৰে মৰ শাহ কৰিছে কেমেৰাত বন্দী হোৱা এই দৃশ্যটোৱে আপোনাকো ভবাই তুলিব। এই খবৰ এই মুহূৰ্তত টাইম এটৰ দৰ্শকসকলৰ বাবে লৈ আহিছে। হাতীক খেদি গৈছে একাংশ লোক, এটা অতি ভয় লগা আৰু শিহৰণকাৰী দৃশ্য বন্দী হৈছে কেমেৰাত। ভকতে হাতীয়ে খেদিছে একাংশ লোকক, যি দৃশ্যই আপোনাকো শিহৰিত কৰি তুলিব। এটা অতি ভয় লগা দৃশ্য বন্দী হৈছে কেমেৰাত। ৰাজ্যজুৰি কেমেৰাত বন্দী হোৱা এই দৃশ্য এতিয়া ভাইৰেল হৈ পৰিছে। হাতীৰ জাকৰ নিচেই কাষলৈকে গৈছে একাংশ লোক। বন্য জন্তুৰ সৈতে ধেমালি একাংশ লোকৰ, কোনোমতে হাতীৰ জাকৰ পৰা প্ৰাণ ৰক্ষা এই লোকসকলক। আৰু গোলাঘাটৰ লেটেকুজান চাহ বাগিচাত ওলাইছে হাতীৰ জাক। বনাঞ্চলৰ পৰা জনাঞ্চললৈ নামি অহা হাতীৰ জাকক লৈ একাংশই ধেমালি খেলা পৰিলক্ষিত হৈছে। আমি দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ, চাওক কিদৰে এইদৰে হাতীৰ জাকটোৰ নিচেই কাষলৈকে গৈছে এজন ব্যক্তি। হাতত এডাল মাৰি লৈ হাতীৰ জাক কাষলৈকে গৈছে এইসকল লোক, আৰু হাতী খেদিবলৈ গৈছে আৰু পাছে পাছে হাতীয়ে খেদিছে। বন্য জন্তুৰ সৈতে এইসকল লোকৰ ধেমালি আৰু এইসকল লোকৰ এনে কাণ্ড এতিয়া সচেতন মহলক হতচকিত কৰি তুলিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিদিনে খবৰ আহে যে বন্য হস্তী আৰু মানুহৰ সংঘাতৰ খবৰ, কিন্তু তাৰ মাজতো এই একাংশ লোকৰ কৰ্মকাণ্ড এতিয়া ৰাজ্যজুৰি ব্যাপক জোকাৰণি সৃষ্টি কৰিছে। জনাঞ্চললৈ অহা এইদৰে হাতীৰ জাকক, বন্য হস্তীৰ জাকক লৈ লৰা ধেমালি এইসকল, আৰু কাণ্ড জ্ঞানহীন এনেধৰণৰ কাণ্ড এতিয়া সচেতন মহলক হতচকিত কৰি তুলিছে। আমি দৃশ্যাংশটো প্ৰথমৰ পৰা আগবঢ়াইছোঁ, তাৰপিছত মন্তব্য আছে শুনা।